আপোনাৰ মোবাইলত এনেকুৱা ধৰণৰ এডবিলাক আহি থাকে নেকি যিবোৰে নেকি একদম কমপ্লিটলি আপোনাৰ যিখন স্ক্ৰীণ আছে সেই স্ক্ৰীণখন একদম ব্লক কৰি দিয়ে, আৰু নাইবা আপুনি যদি এটা MI ফোন ব্যৱহাৰ কৰি আছে তেনেহ'লে এনেকুৱা ধৰণৰ সৰু সৰু এড প্ৰতিটো ষ্টেপতে আহি থাকে নেকি? আজি এই ভিডিঅ'টোত আপোনালোকক জনাম যে কেনেকৈ আপোনালোকে যদি এটা MI ফোন ব্যৱহাৰ কৰি আছে সেই মোবাইল ফোনটোৰ পৰা কেনেকৈ আপোনালোকে যিবোৰ এড আহে সেই এডবোৰ যাতে নহা কৰিব পাৰে, বা যদি আপুনি বেলেগ ফোন ব্যৱহাৰ কৰি আছে যিটো আপোনালোকে ছাপোজ কোনোবা এটা ৱেবছাইট আপোনালোকে ব্ৰাউজ কৰিছে সেই ৱেবছাইটটোত যিবোৰ এড আহিছে বা কোনোবা এটা এপ্লিকেশ্যন আপোনালোকে ব্যৱহাৰ কৰি আছে সেই এপ্লিকেশ্যনটোত যিমানবোৰ এড আহে সকলোবোৰ প্ৰায় আপোনালোকে নাইকিয়া কৰি দিব পাৰিব। বহুতেই এটা ইম্পৰ্টেণ্ট ভিডিঅ', আপোনালোকে সকলোৱে এড দেখা পায় আৰু কেতিয়াবা কেতিয়াবা বহুতো বেয়া বেয়া এনেকুৱা যিবোৰ ফুল স্ক্ৰীণ এড হয় সেই এডবোৰ আহি একদমেই বেয়া কৰি পেলায় ফোনটো। কাৰণ চাওক, কেতিয়াবা আপুনি কোনোবা আপোনাৰ ফেমিলি ৰিলেটিভছে মোবাইলটো যেতিয়া দেখিব তেনেকুৱা ধৰণৰ এড এটা আহিলে কেনেকুৱা লাগি যায়। গতিকে আজি আপোনালোকক মই এই ভিডিঅ'টোতে জনাম যে সেই তেনেকুৱা ধৰণৰ এডবোৰ বা যিকোনো ধৰণৰ এড আপোনালোকে কেনেকৈ নাইকিয়া কৰিব পাৰিব আপোনালোকৰ মোবাইল ফোনৰ পৰা। গতিকে দেৰি নকৰি আহকচোন তেনে ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। মই চিত্ৰৰঞ্জনে আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ এই ডিজিটেল সহায় ইউটিউব ফেমিলিলৈ। যদি আপোনাৰ MI মোবাইল আছে তেনেহ'লে ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাব লাগিব। কাৰণ চাওক, MIৰ ক্ষেত্ৰত বহুকেইটা ষ্টেপ আছে, মই যেনেকৈ কৰিম আপোনালোকে তেনেকৈ কৰি যাব লাগিব। তাত বহুকেইটা অপশ্যন আছে, সেই অপশ্যনকেইটা আপোনালোকে যদি কৰি লয় তেনেহ'লে আপোনালোকে MI মোবাইলৰ পৰা আপোনালোকৰ যিবোৰ এডবোৰ আহি থাকে সেই এডবোৰ নাইকিয়া কৰিব পাৰিব। আৰু লগতে আপুনি যদি বেলেগ কোম্পানীৰ যদি মোবাইল ফোন ব্যৱহাৰ কৰি আছে, যেনে ধৰক অপ' ভিভো ছেমছাং বা যি কোম্পানীৰ নহওক কিয়, সকলোবোৰ কোম্পানীৰ কাৰণে শেষত এটা চলিউশ্যন দিছোঁ। সেই চলিউশ্যনটো আপোনালোকে ভিডিঅ'টো কাটি পেলাই অকণমান শেষলৈকে চাওক, তেতিয়া আপোনালোকৰ মোবাইল ফোনৰ পৰা এডটো নাইকিয়া কৰি ল'ব পাৰিব। বহুতেই চিম্পল চলিউশ্যন, গতিকে আপোনালোকে মই যেনেকৈ কৈ যাম তেনেকৈ আপোনালোকে কৰি যাব মাথোঁ। MI মোবাইলৰ ক্ষেত্ৰত গোটেইকেইটা যিকেইটা ষ্টেপ হ'ব আপোনালোকক এটা এটাকৈ এপ্লিকেশ্যন আপোনালোকক অ'পেন কৰি কৰি আটাইকেইটা বন্ধ কৰাই দিম। গতিকে আপোনালোকে প্ৰথমতে যিটো এপ্লিকেশ্যন আছে সেইটো হৈছে MI ব্ৰাউজাৰ। MI ব্ৰাউজাৰটো এনেকৈ অ'পেন কৰিব। অ'পেন কৰাৰ পাছত ইয়াতে তলত যিটো অপশ্যন আছে, যিটো তিনিডাল বাৰ আছে, এই তিনিডাল বাৰত এনেকৈ ক্লিক কৰিব। ক্লিক কৰাৰ পাছত যিটো ছেটিংছ আছে ছেটিংছলৈ যাব। ছেটিংছত যোৱাৰ পিছত এনেকৈ আপোনালোকে তললৈ যাব। তলত গৈ যিটো এডভান্স বুলি অপশ্যন আছে সেই এডভান্স অপশ্যনটোত ক্লিক কৰিব। ক্লিক কৰাৰ পাছত ইয়াতে দেখিছে ব্লক পপ আপছ, এই অপশ্যনটো আপোনালোকে এনাবল কৰি দিব। এনাবল কৰি দিয়াৰ পাছত আপোনালোকৰ যিবোৰ পপ আপ এড আহে ব্ৰাউজাৰত সেই এডবোৰ নহা হৈ যাব। নেক্সট আমি চাই লওঁ, নেক্সট যিটো ছেটিংছ আমি কৰিব লাগিব সেই ছেটিংছটো। ইয়াতে আমি যিটো MI এক্সপ্ল'ৰ আছে বা যিটো ফাইল মেনেজাৰ আছে সেই ফাইল মেনেজাৰটোত আমি যিবোৰ এড আহে সেই এডবোৰ নাইকিয়া কৰিম। গতিকে চাওক, আপোনালোকে ইয়াতে এনেকৈ অ'পেন কৰিব। অ'পেন কৰাৰ পাছত ইয়াতে যিটো তিনিডাল এনেকৈ বাৰ আছে সেই তিনিডাল বাৰত ক্লিক কৰিব। তাৰপিছত আপোনালোকে ইয়াতে যিটো ছেটিংছ আছে ছেটিংছলৈ যাব। ছেটিংছত যোৱাৰ পিছত আপোনালোকে ইয়াতে এবাউটলৈ যাব আৰু ইয়াতে আপোনালোকে দেখিছে ৰিকমেণ্ডেশ্যন বুলি আছে যে এইটো আপোনালোকে এনেকৈ অফ কৰি দিব। অফ কৰি দিয়াৰ পাছত আপোনালোকে ইয়াতে যিমানবোৰ এড আহিব এই এডবোৰ ইয়াত নহা হৈ যাব। নেক্সট যদি আমি চাওঁ তেনেহ'লে যিটো MI মিউজিক বুলি এপ্লিকেশ্যন আছে সেই MI মিউজিক এপ্লিকেশ্যনটো আমি যিবোৰ এড আহে সেই এডবোৰ আমি নাইকিয়া কৰিম। ইয়াতে চাওক, মিউজিক এপ্লিকেশ্যনটো এনেকৈ অ'পেন কৰিব। অ'পেন কৰাৰ পাছত আপোনালোকে ইয়াতো বহুত কিছুমান এড আহে, এতিয়া দেখিছে ইয়াতে বহুত এনেকুৱা এড কিছুমান আহি থাকে। এতিয়া চাব কিবা এটা এড আহিব, এডটো কাটি দিছোঁ। এনেকৈ বহুতো এড আহি থাকে আৰু সেই এডবোৰ যদি আপুনি নাইকিয়া কৰিব বিচাৰে তেনেহ'লে আপোনালোকে সেই এডবোৰ নাইকিয়া কৰিব পাৰে। একদম চিম্পল অপশ্যন, কেৱল মাত্ৰ ইয়াতে আপোনালোকে এই যি তিনিডাল বাৰ আছে ইয়াতে আপোনালোকে যাব। তাৰপিছত ইয়াতে ছেটিংছলৈ যাব। ছেটিংছত যোৱাৰ পাছত ইয়াতে আপোনালোকে চাব যে এডভান্স ছেটিংছত যাব আৰু এডভান্স ছেটিংছত যোৱাৰ পাছত ইয়াতে ৰিচিভ ৰিকমেণ্ডেশ্যন বুলি যিটো অপশ্যন আছে এই অপশ্যনটো আপোনালোকে ডিজেবল কৰি দিব। ডিজেবল কৰি দিয়াৰ লগে লগে যিবোৰ এড আহিব লাগে MI মিউজিকত সেই এডবোৰ আপোনালোকক এতিয়া শ্ব' নকৰিব। নেক্সট আমি যিটো এপ্লিকেশ্যন সেই এপ্লিকেশ্যনটোলৈ যাওঁ, সেইটো হৈছে MI ছিকিউৰিটি। এতিয়া চাওক, মই আপোনালোকক দেখাই আছোঁ MI ছিকিউৰিটি, এই যিটো ছিকিউৰিটি যিটো এপ্লিকেশ্যন হয় সেই এপ্লিকেশ্যনটো আপোনালোকে এনেকৈ অ'পেন কৰিব। অ'পেন কৰাৰ পাছত ইয়াতে আপোনালোকৰ যিটো এই ছেটিং অপশ্যন আছে ছেটিং অপশ্যনলৈ যাব। ইয়াত যোৱাৰ পাছত আপোনালোকে এনেকৈ তললৈ যাব। তাৰপিছত দেখিছে এইটো ৰিচিভ ৰিকমেণ্ডেশ্যন বুলি এটা ছেটিং আছে, সেই ছেটিংটো আপোনালোকে অফ কৰি দিব। নেক্সট যদি আমি চাওঁ তেনেহ'লে আপোনালোকৰ যিটো ডাউনলোড যিটো ফল্ডাৰ আছে বা ডাউনলোড কৰোঁতে আপোনালোকৰ বহুতো এনেকুৱা এড দেখা দিয়ে, সেই ডাউনলোডবোৰ নাইকিয়া কৰিবৰ কাৰণে আপোনালোকে ইয়াতে টুলছলৈ যাব। টুলছত গৈ আপোনালোকে এই ডাউনলোডছ বুলি যিটো পাব সেই ডাউনলোডছটোত আপোনালোকে যাব। যোৱাৰ পাছত আপোনালোকে ইয়াতে বহুত কিছুমান এড কিছুমান দেখা দিয়ে আৰু সেই এডবোৰ নাইকিয়া কৰিবৰ বাবে আপোনালোকে ছেটিংছলৈ যাব। ছেটিংছত যোৱাৰ পাছত আপোনালোকে এই যিটো শ্ব' ৰিকমেণ্ডেড কণ্টেণ্টটো, এই কণ্টেণ্ট
কমেন্টত আপোনালোকে এনেকৈ উঠাই দিব। তারপর আপনার এনেকৈ টার্ন অফ ফ্রি কমান্ডেড সোর্স বুলি আহিব, তারপর এটু ওকে করে দিব। এনেকৈ হওয়ার পিছত আপনার যাবোর ডাউনলোডসত যাবোর এড আহে সেই এডবোর নাইকিয়া হয়ে যাব। নেক্সট যেটা আপনাদের যিকোনো একটা অ্যাপ্লিকেশন ইনস্টল করে, অ্যাপ্লিকেশন ইনস্টল করলেও আপনার বহুতো এড শো করে। মই আপনাদের দেখাই দিছো কেনেকৈ আপনার এডবিল শো করে, সেই এডটো আপনাদের দেখাই দিয়ার পিছত আপনাদের অনুমান করব পাৰিব। গতিকে চাওক, আপোনালোকে এনেকৈ যেতিয়া এপ্লিকেশনটো ইনষ্টল হৈ থাকে, ইনষ্টল হৈ থকাৰ পাছত ইয়াতে স্কেনিং কৰে, স্কেনিং কৰাৰ পাছত ইয়াতে দেখিছে আপোনালোকে এইটো এটা এড আহিছে। এনেকৈ যিবোৰ এড আহে সেই এডবোৰ আপোনালোকে বন্ধ কৰিব পাৰে। এনেকৈ অহাৰ পাছত আপোনালোকে ইয়াতে যিটো ছেটিং অপশ্যন আছে ছেটিং অপশ্যনলৈ যাব। তাৰপিছত ইয়াত যিটো ৰিচিভ ৰিকমেণ্ডেশ্যন যিটো অপশ্যন আছে সেই অপশ্যনটো আপোনালোকে এনেকৈ উঠাই দিব। তাৰপিছত আপোনালোকৰ ইয়াতে এডটো নহা হৈ যাব, এই এডটো নেক্সট টাইমৰ পৰা নহা হৈ যাব। আৰু এটা আপোনালোকে আটাইতকৈ গুৰুত্বপূৰ্ণ কাম কৰিবলগা এটা ছেটিং আছে, যিটো নেকি আপোনালোকে ইয়াৰ যিটো ছেটিংছ আছে সেই ছেটিংছলৈ যাব। চাওক, ইয়াতে ছেটিংছলৈ গৈ আপোনালোকে তললৈ যাব, তললৈ গৈ আপোনালোকে যিটো এডিশ্যনেল ছেটিং বুলি যিটো এটা অপশ্যন আছে সেই অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব। তাৰপাছত ইয়াতে অথৰাইজেশ্যন এণ্ড ৰিভকেশ্যন যিটো অপশ্যন আছে ইয়াত আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পাছত আপোনালোকে ইয়াতে দেখিব এনেকৈ এম এছ এ বুলি এটা ছেটিংছ আছে, সেই ছেটিংটো আপোনালোকে উঠাই দিব। ইয়াতে চাওক এনেকৈ এম এছ এটোত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পাছত অকণমান সময় আপোনালোকে ৰ'ব লাগিব, 10 ছেকেণ্ড ৰ'ব লাগিব। আফটাৰ ইউ ৰিভক অথৰাইজেশ্যন দ্য এপ উইল ষ্টপ কালেক্টিং ডেটা এণ্ড অল দ্য ৰিলেটেড ডেটা উইল বি ডিলিটেড ফ্ৰম দ্য ছাৰ্ভাৰ। তাৰমানে এই যিটো এম এছ এ বুলি যিটো ইয়াতে ছেটিংছ আছে বা যিটো এপ্লিকেশ্যন ইনষ্টল কৰি ৰাখিছে, সেই এপ্লিকেশ্যনটোৱে আপোনাৰ যিবোৰ মোবাইলত যিমানবোৰ আপোনালোকে কাম কৰি থাকে সেই সকলোবোৰ ডেটা যিবোৰ হয় সেই ডেটাবোৰ কালেক্ট কৰি থাকে আৰু তাৰ ওপৰত ভিত্তি কৰি এডবিলাক শ্ব' কৰি থাকে। সেইকাৰণে এইটো আপোনালোকে ৰিভক কৰি দিব। তাৰপিছত আপোনালোকে চাব ইয়াতে এম এছ এটো এনেকৈ অফ হৈ যাব, অকণমান সময় ল'ব কাৰণ তাৰপাছতহে আপোনালোকৰ আহিব। ইয়াতে চাওক এম এছ এটো অফ হৈ গ'ল। তাৰপাছত আপোনালোকে আপোনালোকৰ মোবাইল ফোনটোত বহুতো এড আহি থাকে যিবোৰ নেকি ট্ৰেকিং কৰি থাকে। তাৰপিছত আপোনালোকে প্ৰাইভেচিলৈকে যাব, প্ৰাইভেচিত গৈ আপোনালোকে ইয়াতে এটা সৰু ছেটিং কৰিব লাগিব যিটো নেকি আপোনালোকে তললৈ যাব। তলত যোৱাৰ পিছত আপোনালোকে ইয়াতে দেখিব এড ছাৰ্ভিচেছ বুলি, তাত ক্লিক কৰি দিয়াৰ পাছত আপোনালোকৰ এনেকৈ এইটো এনাবল হৈ থাকিব আৰু সেইটো আপোনালোকে জাষ্ট এনেকৈ ক্লিক কৰি ডিজেবল কৰি দিব। আৰু এটা ছেটিং আপোনালোকে কৰিব লাগে, ইয়াতে থিমছতো বহুতো এনেকৈ এড আহে, তাৰ বাবে আপোনালোকে ইয়াতে ছেটিংছত যাব। ছেটিংছত গৈ আপোনালোকে ইয়াৰটো ছেটিংছত যোৱাৰ পাছত আপোনালোকে ইয়াতো ৰিকমেণ্ডেশ্যনটো অফ কৰিব, পাৰ্চনেলাইজেশ্যন ৱালপেপাৰ ছেকশ্যন অফ কৰিব। তাৰপিছত আপোনালোকে আৰু চাব এম আই ইউ আই ভিডিঅ' বুলি এটা এপ্লিকেশ্যন আছে, তাতো আপোনালোকে এনেকৈ অফ কৰিব লাগে। ক'ত গ'ল ক'ত গ'ল এইটো এম আই ভিডিঅ', এম আই ভিডিঅ'টোতো আপোনালোকে এনেকৈ যাব, ইয়াতে দেখিছে এড আহিব অলপ সময়ৰ পিছতে। তাৰপিছত ইয়াত যিবোৰ এড আহি থাকে সেই এডবোৰ আপোনালোকে বন্ধ কৰিব পাৰে। ইয়াতে একাউণ্টত যাব, একাউণ্টত গৈ ছেটিংছত যাব, ছেটিংছত গৈ এই যিটো অনলাইন ৰিকমেণ্ডেশ্যনটো আপোনালোকে অফ কৰিব। এনেকৈ আপোনালোকে আটাইকেইটা ছেটিং এতিয়া যেতিয়া আপোনালোকে যিহেতুকে যদি এই ভিডিঅ'টো যদি কমপ্লিটলি এতিয়া মই যিকেইটা ছেটিংছৰ কথা ক'লোঁ সেই ছেটিংছকেইটা যদি আপোনালোকে কৰা নাই, যদি আপোনাৰ এটা এম আই মোবাইল আছে এই ছেটিংকেইটা আপুনি এতিয়াই কৰি লওক, আপোনাৰ মোবাইলৰ পৰা বহুতো এড আপোনালোকে দেখিবলৈ কম পাব। কাৰণ চাওক এই যিবোৰ ছেটিংছ হয় আমাৰ যিবোৰ এডবিলাক শ্ব' কৰি থাকে সেই এডবিলাকে কেতিয়াবা বহুত বেয়া কিছুমান এডভাৰটাইজমেণ্ট শ্ব' কৰে আৰু কেতিয়াবা বহুত বেছি বেয়া লগাই দিয়ে। গতিকে আপুনি যদি এই যিকেইটা ছেটিং মই আপোনালোকক দেখাই দিলোঁ এই ছেটিংকেইটা যদি আপোনালোকে হুবহু যদি কৰি লয় তেনেহ'লে আপোনালোকৰ মোবাইলত কেতিয়াও আপোনালোকে এড দেখা নাপায় এম আই মোবাইলত। এতিয়া নেক্সট আৰু এটা আপোনালোকক আটাইতকৈ গুৰুত্বপূৰ্ণ এটা ছেটিং এটা আপোনালোকক শিকাই দিওঁ, যিটো নেকি চাওক আপোনালোকে প্লে ষ্ট'ৰলৈ যাব। প্লে ষ্ট'ৰলৈ গৈ আপোনালোকে মই প্ৰথমতে এটা আপোনালোকক দেখাই ল'ব বিচাৰিছোঁ ডেমো হিচাপে। ইয়াতে আপোনালোকে যদি ক্ৰমত যদি যায়, ক্ৰমত যোৱাৰ পাছত ছাপ'জ মই যিকোনো এটা ৱেবছাইটলৈ যাওঁ, ছাপ'জ এ পি কে মিৰৰ, ছাপ'জ মই আপোনালোকক দেখাই দিছোঁ এ পি কে মিৰৰ, এতিয়া আপোনালোকক দেখাই দিছোঁ ইয়াতে ছাপ'জ এ পি কে পিয়ৰটোতে গৈছোঁ। পিয়ৰটোতে যোৱাৰ পিছত আপোনালোকক ইয়াতে এনেকৈ দেখাম, ইয়াতে বহুতো কিছুমান এড শ্ব' কৰি থাকিব। এতিয়া চাওক আপোনালোকে এইটো হৈছে এড, ঠিক আছে, এই এডটো আপোনালোকে নাইকিয়া কৰি দিব পাৰে। এনেকৈ যিবোৰ আপোনালোকৰ যিবোৰ ছাপ'জ আৰু এটা মই এনেই এপ্লিকেশ্যনত আপোনালোকক এড দেখাই দিম, এনেকৈ যিবোৰ এপ্লিকেশ্যনত এডবিলাক শ্ব' কৰে সেই এডবিলাকো আপোনালোকে নাইকিয়া কৰিব পাৰে। এতিয়া চাওক ফুল চাৰ্জ বুলি যিটো এপ্লিকেশ্যন আছে সেই এপ্লিকেশ্যনটো যদি মই এনেকৈ অলপ কিবাকিবি যদি কৰি থাকোঁ তেনেহ'লে সেই এপ্লিকেশ্যনটো বহুত একদম ভয়ানক ভয়ানক এড দেখাই দিয়ে। গতিকে সেই এডবোৰো আপোনালোকে নাইকিয়া কৰিব পাৰে। কেৱলমাত্ৰ আপোনালোকে এটা এপ্লিকেশ্যন ইনষ্টল কৰিব, সেই এপ্লিকেশ্যনটোৰ নাম হৈছে ইয়াতে আপোনালোকে লিখিব ব্লক এ ডি এ। এনেকৈ লিখাৰ পিছত আপোনালোকে এই এপ্লিকেশ্যনটো এনেকৈ ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পাছত
এইটো যিটো ডি এন এছ চেঞ্জাৰ বাই ব্লক এ ডি এ এই এপ্লিকেশ্যনটো আপোনালোকে ইনষ্টল কৰি অ'পেন কৰি ল'ব। অ'পেন কৰি লোৱাৰ পাছত আপোনালোকে এই এপ্লিকেশ্যনটো এনেকুৱাকৈ দেখা পাব। তাৰপিছত আপোনালোকে ইয়াতে যিটো ডিফল্ট ডি এন এছ বুলি আছে এইটো আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পাছত আপোনালোকে এনেকৈ তললৈ যাব। তললৈ যোৱাৰ পাছত আপোনালোকে এনেকৈ যিটো তললৈ যোৱাৰ পাছত আপোনালোকে এই যিটো কেই অন বুলি ডি এন এছ আছে ইয়াতে আপোনালোকে এই চিম্বলটোত এনেকৈ এনাবল কৰি দিব। এনাবল কৰি জাষ্ট এটা ব্লেক বেক কৰি দিব। বেক কৰাৰ পাছত আপোনালোকে কি ফেলাইটোত ক্লিক কৰিব, তাৰপিছত ষ্টাৰ্ট অন বুটটোত ক্লিক কৰিব। তাৰপাছত আপোনালোকে এই যিটো চিম্বল আছে পাৱাৰ বাটন নিচিনা এটা চিম্বল, এই চিম্বলটোত আপুনি এনেকৈ ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পাছত আপোনাক হয়তো এনাবল বা অ'কে এনেকৈ এটা চিম্বল হয়তো দেখাব পাৰে বা অপশ্যন আহিব পাৰে, সেই অপশ্যনটোত আপুনি ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পাছত এতিয়া আপোনালোকক মই দেখাওঁ, চাওক ইয়াতে আপোনালোকে বৰ্তমান ক'ত গ'ল, এইটো এড দেখি আছে, ঠিক আছে, এইখিনি হতত এড আহে। এতিয়া মই যদি এইটো ৰিফ্ৰেছ কৰি দিওঁ তেনেহ'লে ইয়াতে আপোনালোকৰ যিটো এড হয় সেই এডটো নাইকিয়া হৈ গ'ল, দেখিলে এই এডটো ব্লক হৈ গ'ল। এনেকৈ যিমানবোৰ এড আহিব সকলোবোৰ এডবোৰ নাইকিয়া হ'ব, আপোনালোকে ধুনীয়াকৈ ব্ৰাউজিং কৰিব পাৰিব, কোনো ধৰণৰ এডে আপোনালোকক ডিষ্টাৰ্ব নিদিয়ে। আৰু লগতে আপোনালোকে যিবোৰ এপ্লিকেশ্যন ব্যৱহাৰ কৰিব সেই এপ্লিকেশ্যনবিলাকতো আপোনালোকৰ এড শ্ব' নকৰে, কোনো ধৰণৰ এড আপোনালোকে দেখা নাপায়। আপোনালোকে এই যিটো এপ্লিকেশ্যন আছে এই এপ্লিকেশ্যনটো আপোনালোকে মই যেনেকৈ দেখালোঁ আপোনালোকক তেনেকৈ যদি আপোনালোকে যদি ট্ৰাই কৰে তেনেহ'লে যিকোনো এপ্লিকেশ্যনত আপুনি কেতিয়াও এডভাৰটাইজমেণ্ট দেখা নাপায়। এতিয়া আপোনালোকে নিশ্চয় হয়তো সকলোৱে বুজি পালে কেনেকৈ কি কৰিব লাগিব। যদি আপুনি এতিয়ালৈকে যদি ভালকৈ বুজি পোৱা নাই তেনেহ'লে ভিডিঅ'টো আপুনি হয়তো স্কিপ কৰিছে কিবা এটা পইণ্ট, বা আকৌ এবাৰ আপুনি প্ৰথমৰ পৰা শেষলৈকে চাই লওক, নিশ্চয় সকলোৱে বুজি পাব। একদম সৰু এটা অপশ্যন, এইকেইটা অপশ্যন যদি আপুনি কৰি লয় আপোনাৰ যিটো MI মোবাইলে হওক বা বেলেগ মোবাইলে হওক আপোনালোকে আপোনালোকৰ মোবাইলত এডভাৰটাইজমেণ্ট শ্ব' নকৰা হৈ যাব। বহুতে মোক কমেণ্ট কৰিছিলে সেইবাবে মই এই ভিডিঅ'টো আপোনালোকৰ বাবে বনাই দিলোঁ। গতিকে আপোনালোকৰ যদি আৰু কিবা যদি জানিব লগা থাকে তেনেকুৱা আপোনালোকে কমেণ্ট কৰিব, বা এই ভিডিঅ'টো কেনেকুৱা লাগিলে আপোনালোকে কমেণ্ট কৰি জনাই দিব। আপোনালোকৰ যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে আপোনালোকে লাইক কৰি শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব এই ভিডিঅ'টোৰ পৰা, যাতে বেলেগৰো সহায় হয়। অন্য এটা বেলেগ ভিডিঅ'ত আকৌ আমি লগ পাম। ধন্যবাদ। জয় অসম।